তিনিচুকীয়া। ফেসবুক পোস্টৰ বাবে এখন জিলা বন্ধ, দুটা ফৈদৰ সংঘৰ্ষ, গুলি বনাম লাঠি, কন্দুৱা গেছ আৰু শিলগুটি। কালপ্ৰিতৰ নাম মহম্মদ এজাজ খান ওরফে উল্লাহ। সাম্প্রদায়িক পোস্ট, তাৰ পাছত ডুমডুমা চহৰৰ শান্তিপ্ৰিয় অঞ্চল বৰহাবজানত বিক্ষিপ্ত ঘটনা। এয়া শুকুৰবাৰৰ দৃশ্য। কালপ্ৰিত এজাজ খানক গ্ৰেপ্তাৰৰ দাবী আৰু আৰক্ষীৰ নিৰীহক আক্ৰমণৰ প্ৰতিবাদত শনিবাৰে বন্ধ পালন কৰিছে আৰু গুলি চালনা কৰিছে, তাৰ বিৰুদ্ধে আমি আজি 24 ঘণ্টা বন্ধ দিছো। বন্ধৰ সময়ছোৱাত বন্ধ থাকিল দোকান পোহাৰ, যান বাহনৰো বিস্তৰ ক্ষতি, জলিল ব্যৱসায়িক প্ৰতিষ্ঠান, প্ৰশাসনৰ বিৰুদ্ধেও। ফিৰিঙতিৰ পৰা খান্দবদাহ নোহোৱা পৰ্যন্ত গানলৰে তিনিচুকীয়া আৰক্ষীৰ এই কালপ্ৰিতটোৰ বিৰুদ্ধে 10 ছেপ্টেম্বৰতে অভিযোগ দিছিল, পিছে আৰক্ষীৰ উদাসীনতা, যাৰ বাবে সংঘটিত হ'ল এই অবাঞ্ছিত ঘটনা। সকলো ঘটি যোৱাৰ পাছতহে যেন সাৰ পালে প্ৰশাসনে। 10-9-18 তাৰিখে তিনিচুকীয়া ডিষ্ট্ৰিক্ট কমিটিৰ হিন্দু যুৱ ছাত্ৰ পৰিষদৰ ছেক্ৰেটাৰী শ্ৰী অনুপ শইকীয়াই এটা থানাত গোচৰ দিছিল যে হৈ আছিলে, আৰু যোৱাকালি ৰাতি আমি এটা ইনফৰ্মেশ্যন পাওঁ যে তেওঁ ডিব্ৰুগড় ফালৰ পৰা চাবুৱালৈ আহি আছে। গতিকে আমাৰ পুলিচ পাৰ্টি গৈ ডিকমত গাড়ী তালাচী কৰা হয় আৰু তালাচী কালত মোহাম্মদ আজিজ খানক পোৱা হয় আৰু তেওঁক এই সংক্ৰান্তে থানালৈ অনা হয় আৰু ইতিমধ্যে তেওঁক এই কেছ সংক্ৰান্তে গ্ৰেপ্তাৰ কৰা হৈছে। সাব্বাস আৰক্ষী অন্ততঃ এজাকক ধৰিব পাৰিলে যে। তিনিচুকীয়াৰ পৰা বিপ্লৱ শৰ্মাৰ সৈতে, ডুমডুমাৰ পৰা সুজিত দেৱ, প্ৰাগ নিউজ।